নমস্কাৰ সকলোকে। মই চিকেন চেণ্ডউইচ বনাইছিলোঁ। এয়া ভিডিঅ' দিছিলোঁ ফটোৰ, কিন্তু ফটোহে দিছিলোঁ, ভিডিঅ' দিবলৈ নহ'ল। এয়া চিজ কেনেকৈ বনাইছিলোঁ নজনাসকলে বনাই খাব পাৰিব। এয়া চিজ নিদিলেও হয় অৱশ্যে, কিন্তু চিজটো দিলে মানে ল'ৰা ছোৱালীয়ে খাই ভাল পায়, সেইকাৰণে ভাবিলোঁ চিজো দি দিওঁ, দেখিবলৈ ভাল লাগে চিজ দিলে। মেইন কথা মোৰ সেইটো। তাৰপাছত এনেকৈ ব্ৰেড আনিছিলোঁ, এনেকৈ দিলোঁ ধুনীয়াকৈ পিচকৈ কৰাই থাকে। গোটেইখিনি মই বেলেগ কৰি পেলালোঁ ছুৰীখনেৰে কাটি। চিজখিনিও বেলেগকৈ ৰাখিছোঁ আৰু এই ব্ৰেডখিনিও বেলেগকৈ ৰাখিছোঁ। তাৰপাছত চিকেনখিনি কি কৰিলোঁ, ধুনীয়াকৈ বইল কৰি মিক্সিত দি পেষ্ট বনাই লৈছিলোঁ। পেষ্ট মানে ধুনীয়াকৈ এয়া দেখিছেনে, গুড়ি কৰি লৈছিলোঁ। তাৰপাছত মাংস ভজা দি ভাজিলোঁ, মছলা দি ভাজিলোঁ। পিঁয়াজ, আদা, নহৰু আৰু মছলা দি ভাজিলোঁ। তাৰপাছত ইয়াৰ মাজত চিজৰ সৈতে এয়া দি দিলোঁ। একেবাৰে সহজ, খাবলৈও বহুত ধুনীয়া আৰু এটা মুখৰোচক খাদ্য। আপোনালোকে খাব পাৰে আৰু ঘৰতে বনাই দিলে ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ কাৰণেও ভাল, ডাঙৰেও খাবলৈ বহুত বেছি ধুনীয়া। আপোনালোকে এনেকৈ বনাই খাবচোন। কেতিয়াবা ভাত খাবলৈ মন নগ'লে এইটোৱেই খাই থাকি যাব পাৰি। এয়া মই আবেলি খাবৰ কাৰণে বনাইছোঁ। এয়া টেৱাখন খুব বেছি গেছত গৰম কৰি লৈছোঁ, একদম বহুত বেছি গৰম কৰি ল'ব লাগে। এয়া মই ঘিউ দিছোঁ, বাটাৰো দিব পাৰে আপোনালোকে। মই অকণমান ঘি দি ধুনীয়াকৈ টেৱাখনত সানি লোৱাৰ পাছত গোটেই কেইপিচ ব্ৰেড, এয়া চিকেন দিয়া ব্ৰেডখিনি মই ধুনীয়াকৈ সেকি দিম, তলে পৰে ধুনীয়াকৈ সেকি দিব লাগে। খাবলৈ বহুত বেছি ধুনীয়া আৰু সোৱাদযুক্ত খাদ্য, মুখৰোচক খাদ্য। আপোনালোকে খাব পাৰে, ভাত নাখালেও এইটো চচৰ সৈতে বা চাটনিৰ সৈতে খালে পেট ভৰি যায়। আপোনালোকে ভাত নাখালেও হ'ব। এনেধৰণে নতুন ভিডিঅ' লৈ আকৌ আহিম। আজিলৈ আহিছোঁ, বাই।